সংস্কৰণকল সৰ্টকৈ এক্সোটিক পেট এছ'চিয়েচন অসমলৈ গুৱাহাটীত এভেলেবল কিছুমান পাপীৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ। তো ভিডিঅ'টো এখনো চাওঁ বুলি আশা কৰিছোঁ। গোটেইখিনি বহুত ধুনীয়া হেল্থৰ কথা পাপী, মৰম লগা পাপী আৰু হেল্ডি পাপী। তো ফাৰ্ষ্ট যিটো দেখি আছে চিজু, বহুত ধুনীয়া হেল্থৰ কথৰ ধুনীয়া কোৱালিটি পাপী মোৰ চেলাৰ লগত এভেলেবল আছে গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। ঘৰতে ব্ৰিড কৰা পাপী, সেইকাৰণে হেল গোট কালাৰ গোট বহুত বেছি ধুনীয়া। চ' যাকে লগা থাকে কথা পাতে আৰু বাকী ডিটেইল লৈ লওক। প্ৰাইচটো মোটামুটি 18,000 মোৰ ওচৰ ওচৰি আছে, আৰু গুৱাহাটীতে ফিজিকেলি এভেলেবল আছে। গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত অতি সুন্দৰকৈ ডেলিভাৰীও হৈ যাব। চ' যাকে লগা থাকে কথা পাতক, ডেলিভাৰী অপশ্যন আছে যিহেতু, কোনো চিন্তা নাই, আপোনাৰ ঘৰলৈ ডেলিভাৰী হৈ যাব। বন্ধুসকল, অতি মৰম লগা চেইন বাৰ্ণাৰ্ডৰ পাপী এভেলেবল আছে এগেইন মোৰ চেলাৰ লগত গুৱাহাটীতে, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গোট কালাৰ গোট চাইছে, বহুত বেছি ধুনীয়া আছে, বহুত বেছি হেল্ডি, বহুত বেছি মৰম লগা আৰু এক্টিভ পাপী হয়। চাইজ টাইজ চাওক, বহুত বেছি চুপাৰ কোৱালিটি হয়। বেংগল ছাইডৰ পৰা আহি গুৱাহাটীতে এভেলেবল আছে, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত অতি সুন্দৰকৈ ডেলিভাৰীও হৈ যাব। চ' যাকে লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ গঠৰ মৰম লগা চেইন বাৰ্ণাৰ্ডৰ পাপী, ডাইৰেক্টলি কথা পাতি লওক। ব্ৰিডটো বহুত ধুনীয়া ব্ৰিড, হেল্ডি ব্ৰিড, মৰম লগা ব্ৰিড, আৰু বহুত বেছি কিউট হয়, ঘৰৰ কাৰণে বেষ্ট দৰ হয়। 18,000 ওচৰ ওচৰি প্ৰাইজত পাপী এভেলেবল গুৱাহাটীত হৈ যাব। বন্ধুসকল, ব্লেক কালাৰৰ লেব্ৰাডৰৰ মৰম লগা পাপিজ এভেলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গোট কালাৰ কোড ধুনীয়া আছে, মৰম লগা আছে, হেল্ডি আছে, হেপী বনো আছে। বেংগল ছাইডৰ পৰা আহি গুৱাহাটীত এভেলেবল আছে, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। 13,000 মানৰ ওচৰা ওচৰি পাৰ পাপি প্ৰাইজ হয় গুৱাহাটীত, যিটো বহুত বেছি ৰিজনেবল প্ৰাইজ বুলি মই ভাবোঁ। চ' যাকে লগা থাকে বন্ধুসকল, এনেকুৱা ধুনীয়া হেল্থৰ গঠৰ লেব্ৰাডৰ কথা পাতি লওক। ভাল ব্ৰিড, হেল্ডি ব্ৰিড, মৰম লগা ব্ৰিড, আৰু বহুত বেছি এক্টিভ ব্ৰিড হয়। চ' লাগিলে কথা পাতি ডিটেইল চেলাৰৰ পৰা সুন্দৰকৈ লৈ লওক। চুপাৰ কোৱালিটি হেল্ডি ব্লেক কালাৰ জাৰ্মান চেফাৰ্ড লং কোটৰ পাপিজ এভেলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰীও হৈ যাব। হেল গোট কালাৰ কোড দেখিছে, বহুত বেছি ধুনীয়া, বহুত বেছি হেল্ডি, বহুত বেছি মৰম লগা আৰু বহুত বেছি এক্টিভ পাপি হয়। চ' যাকে লাগে এনেকুৱা ধুনীয়া হেল্থৰ গঠৰ ব্লেক কালাৰ জাৰ্মান চেফাৰ্ড কথা পাতি আৰু বাকী ডিটেইল লওক। ডেলিভাৰী অপশ্যন অসমলৈকে নৰ্থ ইষ্টত হৈ যাব। প্ৰাইজৰ বিষয়ে যদি কওঁ, মোটামুটি 23,000 মান ওচৰ ওচৰি প্ৰাইজতে পাৰ পাপি এভেলেবল হ'ব গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। বন্ধুসকল, নৰ্মেল যিটো কালাৰ, ব্ৰাউন কালাৰ নাইবা আৰু ব্লেক কালাৰ মিক্সৰ যিটো জাৰ্মান চেফাৰ্ড থাকে, সেইবিলাক পাপী এভেলেবল আছে লং কটো মোৰ চেলাৰ লগত গুৱাহাটীত। এইটো বেংগল ছাইডৰ পৰা আহি গুৱাহাটীত এভেলেবল আছে, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গোট কালাৰ কোড চাইছে, ধুনীয়া, 40 days মানৰ ওচৰ ওচৰি পাপী এজ হ'ব, আৰু ধৰক 14,000 মেল আৰু 12,000 মানৰ ফিমেল পাপী এভেলেবল গুৱাহাটীত হৈ যাব। গুৱাহাটীতে ব্ৰিড কৰা হয়, কোনো ইছ্যু নাই, বহুত ধুনীয়া হেল্থৰ কথা মৰম লগা পাপী, হেল্ডি পাপী। চ' বন্ধুসকল, লাগিলে কথা পাতি ডিটেইলছ চেলাৰৰ পৰা লৈ লওক।